নতুন এটা ভিডিঅ' লৈ আকৌ আহি ল'ম দেই। क्या सोच है रे तेरी मानना पड़ेगा। এইখন মোৰ চাইকেল ঐ এইখন মোৰ চাইকেল মানে পৰি আছে এখন মানে এই ধুমখন লৈ পিনে আগলৈ যাওঁ। আপুনি চাই থাকক চপলো নিপিন্ধিলোঁ চাওক না গাইছ মোক ধুমখন লৈ মানে যাওঁ মানে পেডেল মাৰিব নোৱাৰিছোঁ চাওক না পানী ইমান এইখন শৰাইঘাট দলং পালোঁ এইখন দেখিছে শৰাইঘাট দলংখনত শৰাইঘাট দলঙত উঠি দিলোঁ চাইকেলখন এদিকে বৰশী বাই আছে টিৰিট পিংকু ককা মাছ পাইছ ইয়াত মাছ মাৰিছে মানে আকৌ বাম পানী পালোঁ এইখিনি বাম পানী उठा ले रे बाबा उठा ले পৰিলোঁ দেই চাওক না এইডোখৰ মানে তেজ ওলাই গ'ল আৰু এখন চাইকেল এইবোৰ বেয়া হ'ল গাইছ সাগৰ পাৰ হৈ মানে আহি গ'লো ঐ গা ধুই কেনে লাগিলে ভাল লাগিলে হেনো এইখন পাৰ হৈ আহিলোঁ এই ৰাস্তাটো চাওক না পাহাৰত উঠিম দিয়া মানে ব্ৰহ্মপুত্ৰ পাহাৰ থাকে মানে এইখন পাহাৰত উঠি লওঁ দেই ঐ মানে পিংকু চাওঁ উঠাচোন মানে কমজুৰি হৈ গ'লোঁ এইখন মোৰ ধুমখন উঠাই লৈছে আৰু ইয়াত চপল চাওক না মানে সৌ ইয়াত চবে গা ধুইছেগৈ আৰু এইটো ৰাস্তাটো ইমান ধুনীয়া দমাই মই ক'ব পালোহি সেইটোকে এইটো আহিলোঁ মানে লৈ আনোগৈ আকৌ দেই ঐ তই থাকি আহিছিলি কেলে গৈ থাকোঁ মিউজিক ৰাস্তাটো দেখাব লাগিব ন জেগাটো মানে কেনেকুৱা লাগিছে দেখাবলৈ সেইকাৰণে মিউজিক সদায় উৰিবলৈ মন যায় আকাশ ভেদি মোৰ গাইছ আমাৰ ইয়াত মানে বহুত ডাঙৰ ফেৰী জাহাজ আছে নাই বহুত ডাঙৰ ফেৰী জাহাজ আছে সেইকাৰণে চাব যাওঁ লগত আপোনালোককো দেখাব লাগিব ন যিহেতু আমাৰ গাঁৱত ফেৰী জাহাজখন আছে ব'লক চাই থাকিব এইটো ৰাস্তা দি গৈ এইটো ফেৰী জাহাজখন দেখা এইখন পাৰ হৈলোঁ আপোনালোকক এতিয়া মই ফেৰী জাহাজ দেখাম দেই এইখন আমাৰ ফেৰী জাহাজ তেল চেল ভৰাব নালাগে মানে এটা হ'লে হৈ যায় গোটেই দুনীয়াখন হৈ পাৰে এইখন আমাৰ ফেৰী জাহাজ মই ফেৰী জাহাজখনত উঠিম হা ঘৰত মানে ভিতৰত কি আছে মই চব দেখাই দিম এই ফেৰী জাহাজখনৰ ভিতৰত মাটি আছে যিহেতু মাটিত থাকিব লাগিব পানী সোমাব পাৰে ইয়াত পানী আছে আৰু এইডাল নাও চলা তাও কি সেইখন আমাৰ গাঁও আজিলৈ ইমানখিনিয়ে সমাপ্ত দেই চাব দেই जाते जाते सुन ले